নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ সমগ্ৰ শিক্ষা অভিযানত খালী হোৱা 933টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে শিক্ষাগত অৰ্হতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। চিআৰচিচি এই পদসমূহৰ বাবে বিশেষভাৱে সেইসকলে আবেদন কৰিব পাৰিব যিসকল ইতিমধ্যে এছিষ্টেণ্ট টিচাৰ বা কণ্ট্ৰেকচুৱেল টিচাৰ বা ৰেগুলাৰ টিচাৰ হিচাপে কাম কৰি আছে। কোনটো ক্লাষ্টাৰত কিমান চিআৰচিচি খালী আছে। নেম অফ ডিষ্ট্ৰিক্ট বৰপেটাত নাম্বাৰ অফ ভেকেণ্ট ক্লাষ্টাৰ 24 আৰু বঙাইগাঁৱত আছে 22, কাছাৰত 59, চৰাইদেউত 29, দৰঙত 10, ধেমাজিত 71, ধুবুৰীত 3, ডিব্ৰুগড়ত 108, গোৱালপাৰাত 19, গোলাঘাটত 78, হাইলাকান্দিত 11, যোৰহাটত 62, কামৰূপ মেট্ৰোত 34, কামৰূপত আছে 91, কৰিমগঞ্জত আছে 22, লখিমপুৰ 58, মাজুলী 28, মৰিগাঁও 23, নগাঁও 47, নলবাৰী 22, শিৱসাগৰ 13, শোণিতপুৰ 54, চাউথ চালমাৰা মানকাছাৰ 3, তিনিচুকীয়া 42। অল টোটেল নাম্বাৰ অফ ভেকেণ্ট ক্লাষ্টাৰ হ'ল 933। আপোনালোকে যদি ক্লাষ্টাৰৰ লিষ্টসমূহ চাব খোজে সবিশেষ লিষ্ট আপোনালোকে SCERTৰ যিটো ৱেবছাইট www.scertassam.gov.in গৈও চাব পাৰিব। লগতে সমগ্ৰ শিক্ষা অসম www.ssa.assam.gov.in গৈ চাব পাৰিব। ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাওক। ইন ছাৰ্ভিচ ৰেগুলাৰ টিচাৰ অফ এলিমেণ্টেৰী লেভেল, ছেকেণ্ডেৰী লেভেল এক্সক্লুডিং ছাবজেক্ট টিচাৰ, পোষ্ট গ্ৰেজুৱেট টিচাৰ অফ দ্য ৱৰ্কিং ডিষ্ট্ৰিক্ট। In service contractual teacher under Samagro Shiksha Assam, including state pool teacher of the working district. Next, teachers of the same medium can apply against the medium specific cluster. গতিকে এইখিনি আপোনালোকৰ ইলিজিবিলিটি হ'ব। লগতে আৰু আছে যদি ছিংগুল ছায়েন্স, হিন্দী, ক্লাছিকেল, আৰবিক, সংস্কৃত টিচাৰ অফ এ স্কুল উইথ নট বি ইলিজিবল, মানে এখন স্কুলত যদি এজন ইংলিছ টিচাৰ, এজন হিন্দী টিচাৰ, এজন ছায়েন্স টিচাৰ বা আৰবীৰ এজন টিচাৰ, সংস্কৃতৰ এজন হয়, তেতিয়াহ'লে তেওঁলোকে কিন্তু এই পদৰ বাবে আবেদন কৰিব নোৱাৰিব। টিচাৰ্ছ অফ ছিংগুল ডাবুল টিচাৰ স্কুল নট ইলিজিবল, অৰ্থাৎ ছিংগুল হ'লেও নোৱাৰে, ডাবুল হ'লেও নোৱাৰে। হেডমাষ্টাৰ, হেড টিচাৰ, প্ৰিন্সিপাল আৰ নট ইলিজিবল। Teachers from high PTR school shall not be eligible. In case of lower primary, PTR should not be more than 30:1. In case of upper primary, PTR should be 35:1. And in case of high school, PTR should not be more than 40:1. এইখিনি আপোনালোকে মন কৰিব, যিহেতু এই ৰেচিঅ'টো চাই পেলাইহে আপোনালোকে এপ্লাই কৰিব পাৰিব, আৰু এপ্লাই কৰিব পাৰিবনে নোৱাৰে এই ৰেচিঅ'টোৰ ওপৰত নিৰ্ভৰ কৰিব। PTR যিটো ৰেচিঅ' হয়। দ্য টিচাৰ হুজ স্কুল হেভ নট পাৰফৰ্ম উইল ইন গুণোৎসৱ গ্ৰেড বি, গ্ৰেড চি এণ্ড গ্ৰেড ডি আৰ নট ইলিজিবল। এতিয়া চাওক, যদি গ্ৰেড বি, গ্ৰেড চি আৰু গ্ৰেড ডি পাইছে আপোনাৰ স্কুলে, তেতিয়াহ'লেও আপুনি এই পদৰ বাবে এপ্লাই কৰিব নোৱাৰিব। নেক্সট আহিলে দ্য মেক্সিমাম এজ ইজ 45 years অন 1 January 2023। মেক্সিমাম এজ 45ৰ ভিতৰত হ'ব লাগিব। দ্য মেক্সিমাম এজ ইজ 50 years এজ অন 1 January 2023 ফৰ দ্য টিচাৰ্ছ হু হেভ অলৰেডি ছাৰ্ভ এজ চিআৰচিচি। চিআৰচিচি হিচাপে যদি কোনোবাই কাম কৰি আছে, তেওঁ 50 বছৰৰ বয়সলৈকে হ'লেও তেওঁ এপ্লাই কৰিব পাৰিব। এছেঞ্চিয়েল কোৱালিফিকেশ্যন চাওক। Graduation from UGC recognized university with NCT recognized professional qualification, DLED, BEd, etc. However, preference will be given to the intending assistant teacher with master's degree. In case of Dima Hasao, Karbi Anglong and West Karbi Anglong district, the minimum qualification is graduate from UGC recognized university. However, preference will be given to the intending assistant teacher having DLEd, BEd, etc. এতিয়া যদি আপুনি ডিমা হাছাও, কাৰ্বি আংলং বা ৱেষ্ট কাৰ্বি আংলং এনেকুৱা ধৰণৰ ডিষ্ট্ৰিক্টৰ হ'লে আপোনাৰ মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'লেও আপুনি এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াতে প্ৰিফাৰেঞ্চ যিহেতু দিয়া হ'ব DLEd, BEd থকাসকলক,
নেক্সট আহিলে ইন কেছ অফ গাৰো মিডিয়াম স্কুল যেনে ধৰি লওক কামৰূপ এণ্ড গোৱালপাৰা ডিষ্ট্ৰিক্ট। এতিয়া দ্য মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন যদি হয় তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। প্ৰিফাৰেঞ্চ থাকিব সেইসকল কেণ্ডিডেটৰ বাবে যিসকলৰ DLED আৰু BEd থাকিব। কম্পিউটাৰ লিটাৰেট MS Word MS Excel এইখিনি আপোনালোকৰ থাকিব লাগিব। Preference will be given to the intending assistant teacher with a master degree and that qualified intending assistant teacher. এতিয়া আপুনি যদি মাষ্টাৰ ডিগ্ৰী হয় লগতে যদি টেট কোৱালিফাইড হয় তেতিয়াহ'লে আপোনাক প্ৰিফাৰ কৰিবই। ইণ্টেণ্ডিং এছিষ্টেণ্ট টিচাৰ উইথ এটলিষ্ট 5 years টিচিং এক্সপিৰিয়েঞ্চ এজ এছিষ্টেণ্ট টিচাৰ ইন গভৰ্ণমেণ্ট প্ৰভিঞ্চিয়েলাইজ স্কুল। এইটো এটা ইম্পৰ্টেণ্ট। যদি আপুনি 5 বছৰ ইতিমধ্যে চৰকাৰী শিক্ষক হিচাপে চাকৰি কৰি আছে তেতিয়াহ'লে আপোনাক প্ৰিফাৰেঞ্চ কৰিব। ইম্পৰ্টেণ্ট পইণ্টখিনি আপোনালোকে চাওক। ইন কেছ অফ মোৰ দেন ওৱান টিচাৰ বিং কোৱালিফাইড ফ্ৰম ছেম স্কুল দেন দ্য কেণ্ডিডেট অফ হায়েষ্ট মাৰ্ক ইন ৰিটিন এক্সামিনেশ্যন ক্লাছ ডেমনষ্ট্ৰেশ্যন এণ্ড ভাইভা উইল বি ছিলেক্টেড ফৰ এটাচমেণ্ট এজ CRCC। এইখিনিতে কেইটামান গুৰুত্বপূৰ্ণ ইয়াত যিহেতু পইণ্ট উল্লেখ আছে। যদি একেখন স্কুলৰে দুজন শিক্ষক নিৰ্বাচিত হয় বা দুজনতকৈ যদি বেছি হয় তেতিয়াহ'লে যিজনৰ ৰিটিন এক্সাম আৰু ডেমনষ্ট্ৰেশ্যন যিহেতু থাকিব ক্লাছ ডেমনষ্ট্ৰেশ্যন ভাইভা থাকিব সকলোতে যাৰ এগ্ৰিগেট মাৰ্কছটো বেছি হ'ব তেওঁকে ইয়াত প্ৰিফাৰ কৰা হ'ব। নেক্সট আহিলে কেণ্ডিডেটছাৰ উইল অট'মেটিকেলি বি কেনচেলড অন ছাবমিশ্যন অফ এনি ফলছ ফেক ডকুমেণ্টছ ইনফৰ্মেশ্যন এজ এণ্ড হুৱেন ডিটেক্টেড। The authority reserves the right to decide the allotment of the cluster. এইখিনি আপোনালোকে ন'টিছখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম। আৰু কেইটামান পইণ্ট আছে আপোনালোকে এইখিনি চাই ল'ব। পিৰিয়ড অফ এটাচমেণ্টটো আপোনালোকে চাওক। দ্য পিৰিয়ড অফ এটাচমেণ্ট এজ CRCC শ্বেল বি মেক্সিমাম পিৰিয়ড অফ 5 years। আপোনালোকৰ মেক্সিমাম পিৰিয়ড হ'ব 5 years। আপোনালোকৰ যিখন এপ্লিকেশ্যন হ'ব সেই এপ্লিকেশ্যনৰ এটা ফৰ্মেট আছে। ফৰ্মেটটো মই লিংক দি দিম ডেছক্ৰিপশ্যন বক্সত। আপোনালোকে তাতে গৈ এপ্লাই কৰিব লাগিব। লগতে ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব আৰু যিখিনি আপোনালোকৰ ছেল্ফ এটাষ্টেড কপি সেইখিনিও থাকিব লাগিব। গতিকে এপ্লিকেশ্যন ফৰ্মেটটো পালে আপোনালোকে কি লাগিব গম পাই যাব। নেক্সট চাওক। লাষ্ট ডেট অফ ছাবমিশ্যন অফ এপ্লিকেশ্যন ইজ 12/6/2023। 12/6 তাৰিখ মানে জুনৰ 12 তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেট আছে। গতিকে যিসকলে এই পদৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে বা যোগ্যতা আছে সেইসকলে অতি সোনকালে এই পদৰ বাবে এপ্লাই কৰিব পাৰে। যিহেতু CRCC কৰাটো এটা গৌৰৱৰ কথা লগতে যথেষ্ট এক্সপিৰিয়েঞ্চড হয় এই পদত যদি চাকৰি কৰে আপোনালোকে। এতিয়া চাওক। লিষ্ট অফ ডায়েট ফৰ ছাবমিশ্যন অফ এপ্লিকেশ্যন ফৰ ছিলেকশ্যন অফ CRCC। এতিয়া যদি আপুনি CRCCৰ বাবে এপ্লিকেশ্যন ছাবমিট কৰিব বিচাৰে তেনে কোনে ক'ত কৰিব চাই লওক। নেম অফ ডায়েট হুৱেৰ এপ্লিকেশ্যন ইজ টু বি ছাবমিটেড। ডায়েট কৰিমগঞ্জ। নেম অফ দ্য ডিষ্ট্ৰিক্ট কৰিমগঞ্জ। আৰু ডায়েট ধেমাজি। নেম অফ দ্য ডিষ্ট্ৰিক্ট ধেমাজি। এতিয়া যোৰহাট আৰু মাজুলী এই দুটা ডিষ্ট্ৰিক্টে ডায়েট যোৰহাটত কৰিব পাৰিব। আৰু তিনিচুকীয়াৰ ডায়েট তিনিচুকীয়া। হাইলাকান্দি ডায়েট হাইলাকান্দি। লখিমপুৰৰ ডায়েট লখিমপুৰ। নলবাৰীৰ ডায়েট নলবাৰী। কাছাৰৰ ডায়েট কাছাৰ। শিৱসাগৰ আৰু চৰাইদেউৰ ডায়েট শিৱসাগৰ। শোণিতপুৰত ডায়েট শোণিতপুৰ। দৰঙত ডায়েট দৰং। কামৰূপ আৰু কামৰূপ মেট্ৰ'ৰ ডায়েট কামৰূপত। মৰিগাঁৱৰ ডায়েট মৰিগাঁও। নগাঁৱৰো একেই ডায়েটত। গোৱালপাৰা ডায়েটত আৰু ডিব্ৰুগড়ৰ ডায়েট ডিব্ৰুগড়ত। ধুবুৰী চাউথ শালমাৰাৰ ডায়েট ধুবুৰী। নেক্সট গোলাঘাট ডায়েটত দিব লাগিব আৰু বঙাইগাঁও ডায়েট বৰপেটা ডায়েটত আপোনালোকে এপ্লিকেশ্যন ছাবমিট কৰিব লাগিব। স্ক্ৰুটিনি অফ ডকুমেণ্টছ এণ্ড শ্বৰ্ট লিষ্টিং অফ এলিজিবল কেণ্ডিডেটছ বাই দ্য DLSC বাই 20 June 2023। Publication of district-wise list of eligible candidate 22 June। Admit card 30 June। এডমিট কাৰ্ড আপোনালোকৰ ইছ্যু হ'ব 30 জুনত আৰু ডেট অফ ৰিটেন টেষ্ট হ'ব 8 জুলাইত। ডিক্লাৰেশ্যন অফ ৰিজাল্ট অফ ৰিটেন টেষ্ট 15 জুলাই। ডেট অফ ক্লাছ ডেমনষ্ট্ৰেশ্যন প্ৰেজেণ্টেশ্যন কাম ইণ্টাৰভিউ 22 জুলাই আৰু ডিক্লাৰেশ্যন অফ ফাইনেল ৰিজাল্ট 31 জুলাই। গতিকে জুলাই মাহটোতে গোটেই ছিলেকশ্যনৰ প্ৰক্ৰিয়াটো হ'ব।
গতিকে যদি আপোনালোকে এই পদৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে সোনকালে আবেদন কৰক আৰু লগতে প্ৰিপেৰেশ্যনো আৰম্ভ কৰি দিয়ক। আপোনালোকৰ টোটেল ৱেইটেজ থাকিব 100 আৰু 50 আহিব ৰিটন টেষ্টৰ পৰা, 50 আহিব ডেমনষ্ট্ৰেশ্যন প্লাছ প্ৰেজেণ্টেশ্যন কাম ভাইভা। এতিয়া এৰিয়া ৱাইজ ৱেইটেজ ফৰ ৰিটন টেষ্ট আপোনালোকে চাওক। এৰিয়া প্ৰথম আহিলে নলেজ অফ কেৰিকুলাম, চিলেবাছ এণ্ড পেডাগগি অফ স্কুল এডুকেশ্যন। ইয়াত থাকিব ৱেইটেজ 40%, জেনেৰেল এৱাৰনেছত থাকিব 10%, ICTত থাকিব 10%, স্কুল মেনেজমেণ্ট এণ্ড লিডাৰশ্বিপত 10%, জেনেৰেল ইংলিছত 10%, নিউমাৰেচিত 10% আৰু ৰিজনিঙত 10%। অল টোটেল ৱেইটেজ হ'ল 100%। টাইপ অফ কুৱেশ্যন হ'ব MCQ অৰ্থাৎ মাল্টিপুল চইচ কুৱেশ্যন। মেক্সিমাম 4 কেণ্ডিডেটছ এগেইন ইচ vacant post are to be shortlisted for class demonstration, presentation come interview. Next, the weightage for class demonstration, presentation come interview চাওক। এৰিয়া ক্লাছ ডেমনষ্ট্ৰেশ্যন প্ৰেজেণ্টেশ্যনত আপোনালোকৰ 50% ৱেইটেজ থাকিব। ইণ্টাৰভিউ ৰিচেণ্ট ট্ৰেণ্ডছ ইন এডুকেশ্যন, স্কুল মেনেজমেণ্ট এণ্ড লিডাৰশ্বিপ, ICT, লেংগুৱেজ প্ৰফিচিয়েঞ্চি, জেনেৰেল এৱাৰনেছ এটচেট্ৰাত 50% থাকিব। টোটেল ৱেইটেজ হ'ল 100%। The written test and class demonstration, presentation come interview will be held in diet in collaboration with DMC as per instruction of SSA. Interview come classroom demonstration will be conducted for all the shortlisted candidates. Final result will be based on total marks secured in written test, class demonstration, presentation come interview. SLLC will constitute state terms of monitoring. গতিকে এইখিনি আপোনালোকে নিশ্চয় গম পাইছে আৰু সবিশেষ যদি আপোনালোকে জানিব খোজে তেতিয়াহ'লে এই নটিফিকেশ্যনখন আপোনালোকে পঢ়ি চালে সকলো গম পাব। যদি আপোনালোকে CRCC হিচাপে কাম কৰিব বিচাৰে, যিহেতু CRCC এটা গুৰুত্বপূৰ্ণ পদ হয়, শিক্ষক হিচাপে কাম কৰি আনন্দ লাভ কৰাৰ লগতে CRCC হিচাপে কাম কৰাৰ আনন্দও সুকীয়া। যদি আপুনি আপোনাৰ পেছাগত জীৱনৰ অভিজ্ঞতা বৃদ্ধি কৰিব খুজিছে তেতিয়াহ'লে আপুনি CRC হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।